আজিৰ পৰা 4 দিনৰ আগত ক'ব আছিল যে পাকিস্তানে নিউক্লিয়াৰ টেষ্ট কৰি আছিল আৰু কালি দিল্লীত এটা বম ব্লাষ্ট হৈছে। এয়া এটা কোইনসিডেন্টটো হ'ব নোৱাৰে আৰু যিখন I-20 গাড়ীৰ ভিতৰত এই ব্লাষ্ট হৈছিল গাড়ীখনৰ চালক উমে মোহাম্মদ এজন ডাক্তৰ হয় আৰু ঘৰ পুলৱামাত। এই ব্যক্তিজন থাকিছিল ফৰিদাবাদত আৰু যোৱাকালি ফৰিদাবাদত 2900 কিলোগ্ৰাম বিস্ফোৰক উদ্ধাৰ কৰা হৈছিল, যি সামগ্ৰী বম বনাবৰ বাবে ব্যৱহাৰ কৰা হয় আৰু য'ৰ পৰা এইখিনি সামগ্ৰী পোৱা গৈছিল এইজন ব্যক্তিৰ সম্বন্ধ পুলৱামাৰ লগত আছে। কিন্তু কাহিনী ইয়াতে শেষ নাই। যিখিনি ঠাইত ব্লাষ্ট হৈছিল তাৰ পৰা 30 কিলোমিটাৰ দূৰত হাৰিয়ানা পুলিচে 360 কেজি এক্সপ্লজিভ হাতিয়াৰ পাইছিল আন এজন ডাক্তৰৰ ওচৰত। আৰু ইণ্টাৰেষ্টিং পাৰ্টটো হৈছে যে এইজনো পুলৱামা হয়। ইয়াৰ পৰা স্পষ্ট এটা কথাটো ওলাই পৰিছে, সকলোখিনি কানেকশ্যন গৈ যে এটা ঠাইতে গোট খাইছেগে। আৰু দিল্লী এই বম ব্লাষ্টটো এটা সৰু সুৰা ব্লাষ্ট নাছিল। 700 মিটাৰলৈকে বিল্ডিংসমূহ কঁপি গৈছিল, গাড়ী গ্লাছ ভাগি গৈছিল, 7 মানুহৰ ছিঙি গৈছিল, 9 জনতো মৃত্যুৰ লগতে হৈছিল। इस ऑटो के अंदर से किसी के कान का हिस्सा निकला है। ये देखिए मौके पे क्या हाल हो रहा होगा, आप इसको देख के अंदाज़ा लगा सकते हैं। देखिए सारी पब्लिक